আপোনালোকৰ ওচৰলৈ আহিলোঁ। আজি মই পিঠাগুড়িৰ কেক বনাবলৈ লৈছোঁ আৰু ভিডিঅ' কৰি আপোনালোকক দেখুৱাম বুলি ভাবিলোঁ। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। পিঠাগুড়িৰ কেক বনাবৰ বাবে মই লৈছোঁ জহা চাউল দুকাপ। মই এইটো কাপেৰে দুকাপ জহা চাউল তিয়াইছিলোঁ আৰু 4 ঘণ্টামান সময় মই জহা চাউলখিনি তিয়াই থৈ ভালদৰে ধুই এতিয়া টুকি লৈছোঁ। আৰু লৈছোঁ মই 1 কাপ গাখীৰ, 1 কাপ ৰিফাইন তেল, 1 কাপ চেনি, প্ৰয়োজন অনুসাৰে মই ঘি ব্যৱহাৰ কৰিম আৰু প্ৰয়োজন অনুসাৰে মই বেকিং চ'ডা আৰু বেকিং পাউডাৰ ব্যৱহাৰ কৰিম। আৰু মই অকণমান বাটাৰ লৈছোঁ আৰু লৈছোঁ 2টা ইলাচি। এতিয়া মই এই মিক্সি বাতিটোত জহা চাউলখিনি ভৰাই ল'ম। পিঠাগুড়িখিনি মই শুকানকৈ নহয়, ইয়াত মই গাখীৰ মিক্স কৰি পনীয়াকৈ বেটাৰটো বনাই ল'ম। ইয়াতে মই এতিয়া 1 কাপ গাখীৰ দি দিছোঁ। এই পিঠাগুড়ি কেকটোত মই কণীৰ ব্যৱহাৰ নকৰোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্সিত পিচি ল'ম। এতিয়া মই ইয়াত 2টা ইলাচি টুকুৰা কৰি দিছোঁ আৰু মই 1 কাপ চেনি দিছোঁ। 1 চামুচেৰে 1 চামুচ বেকিং পাউডাৰ দিছোঁ। আৰু একেবাৰে কম পৰিমাণে মই বেকিং চ'ডা দিছোঁ। এইখন চামুচেৰে এয়া মই 1 চামুচ ঘি দিছোঁ। এয়া মই 1 কাপ ৰিফাইন অইল লৈছোঁ। মই ইয়াৰে গোটেইখিনি অইল দি নিদিওঁ, আধাতকৈ বেছি দিম। আৰু ইমানখিনি মই ৰাখি দিছোঁ, প্ৰয়োজন হ'লে পাছত ব্যৱহাৰ কৰিম। এতিয়া মই পুনৰ মিক্সিটো চলাই দিওঁ। এয়া চাওক, গোটেইকেইটা বস্তু মিক্স কৰি চাউলখিনি মই মিক্সিত ভালদৰে পিচি ল'লোঁ আৰু ইয়াৰ বেটাৰটো এনেকুৱা হৈছে। সেইবাবে মই এতিয়া ইয়াত আৰু 1/2 কাপ চেনি এড কৰিম। লগতে মই আগতে লৈ লৈছিলোঁ বাটাৰখিনি অকণমান গলাই ল'লোঁ আৰু ইয়াতে দি দিছোঁ। আৰু মই ৰাখি থোৱা ৰিফাইনখিনিও দি দিছোঁ। এতিয়া মই এইখিনি আৰু এবাৰ মিক্সিত ভালদৰে পেষ্ট কৰি ল'ম। এয়া চাউলখিনি মিক্সিত সুন্দৰকৈ পিচা হৈ গ'ল। এতিয়া মই এইখিনি এটা চচপেনলৈ ভৰাই ল'ম। মই এইটো চচপেনতে কুকাৰত ভৰাই বনাম কেকটো, সেইবাবে মই এই চচপেনটো ভালদৰে ধুই শুকুৱাই লৈছোঁ। এতিয়া মই ইয়াতে অকণমান ৰিফাইন তেল দি দিম। তেলখিনি মই ভালদৰে ব্ৰাছডালেৰে গোটেই চচপেনটোত মিলাই ল'ম। এনেদৰে কৰিলে কেকটো তলত লাগি নধৰে, সুন্দৰকৈ এৰাই আহে। সেইবাবে মই ভালদৰে তেলখিনি ইয়াত মিলাই লৈছোঁ। আৰু ইয়াতে মই অকণমান ময়দাও দি দিছোঁ। ময়দাখিনিও মই ভালদৰে মিলাই ল'ম। এতিয়া মই পিঠাগুড়ি পেষ্টখিনি ইয়াত ঢালি দিম।
এয়া বেটাৰখিনি মই ধুনীয়াকৈ বাটিটোলৈ ভৰাই ললোঁ। এতিয়া অলপ জুকাই দিব লাগিব, তেতিয়া কেকটোৰ মাজত হাৱা নোসোমায় আৰু ভাল হ'ব। আপোনালোকে ইয়াত নিজৰ ইচ্ছামতে ড্ৰাই ফ্ৰুটছ ব্যৱহাৰ কৰিব পাৰে, কালাৰো ব্যৱহাৰ কৰিব পাৰে। মই বৰ্তমান একেবাৰে প্লেইনকৈ বনাওঁ বুলি ভাবিলোঁ আৰু সেইবাবে মই একোৱে ইউজ কৰা নাই এনেদৰেই। আৰু এতিয়া মই কুকাৰটো অলপ গৰম কৰি থৈছিলোঁ। এয়া চাওক, মই কুকাৰটো প্ৰিহিট কৰি থৈছোঁ আৰু এই কুকাৰটোৰ ভিতৰত মই এইখন ফুটা ফুটা থকা এইখন মই ইয়াত দি দিম। এয়া কুকাৰটো গৰম হৈ আছে, দেখিছে আপোনালোকে। মই এটা পুৰণা কুকাৰ লৈছোঁ কাৰণ নতুন কুকাৰত কেক বনালে কুকাৰটো বেয়া হৈ যায় সোনকালে, সেইবাবে মই সদায় এইটো কুকাৰতে কেক বনাওঁ। এতিয়া মই এইখন ইয়াত ভৰাই দিছোঁ, গৰম হৈ আছে কুকাৰটো। এয়া চাওক, এনেদৰে লৈছোঁ। এতিয়া এই চচপেনটো ইয়াত ভৰাই দিছোঁ। সাৱধানে ভৰাব লগা হৈছে গৰম হৈ থকাৰ বাবে। এয়া চাওক, এতিয়া মই কুকাৰৰ খাপৰখন এনেদৰে বন্ধ কৰি দিম আৰু মই মাজে মাজে খুলি চায়ো থাকিম। আৰু মই গেছটো একেবাৰে চিমত দি থৈছোঁ। চাওক আপোনালোকে, গেছটো একেবাৰে চিমত দি থৈছোঁ আৰু মই 45 মিনিটমান সময় লাগিব, মাজে মাজে চাম, আপোনালোকক দেখাম। আৰু 45 মিনিটমান সময়ৰ পিছত কেকটো হৈ যাব। এতিয়া মই এনেদৰে গেছটো চিম কৰি ৰাখি দিছোঁ। কুকাৰৰ খাপখনত ৱাছাৰ আৰু হুইচেল ব্যৱহাৰ কৰিব নালাগে। এয়া মই কেকটো এতিয়া চাওঁ। 45 মিনিট সময় হৈ গ'ল, এয়া কেকটো ফুলিছে। এতিয়া মই এডাল শলাৰ সহায়েৰে চাইছোঁ কেকটো হৈছেনে নাই। এতিয়াও অলপ সময় বাকী আছে, এয়া শলাডাল চফা হৈ অহা নাই, ইয়াত পিঠাগুড়ি লাগি আহিছে, সেইবাবে আৰু অলপ সময় মই এনেদৰে কেকটো ঢাকি থৈ দিম চিমটি। আৰু 10 মিনিটমান পাছত মই পুনৰ চাম আৰু আপোনালোককো দেখুৱাম। এয়া মোৰ কেকটো হৈ গৈছে, সুন্দৰকৈ ফুলি উঠিলে। এতিয়া মই শলাডালৰ সহায়েৰে পুনৰ চাম। এয়া শলাডালো চফা হৈ আহিছে, ইয়াত লাগি অহা নাই আৰু কেকটো হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি থ'ম আৰু ঠাণ্ডা হ'বলৈ দিম। আৰু ঠাণ্ডা হোৱাৰ পাছত মই কেকটো আপোনালোকক উলিয়াই কাটি দেখুৱাম। এয়া মোৰ কেকটো এতিয়া ঠাণ্ডা হৈ গ'ল। এতিয়া মই কেকটো কুকাৰৰ পৰা উলিয়াই লওঁ। এয়া চাওক, সুন্দৰকৈ ফুলিছে। এতিয়া মই ছুৰী এখনেৰে চাৰিওকাষটো অলপ ধুনীয়াকৈ এৰাই গৈছে। এয়া চালোঁ ছুৰীখনেদি। এতিয়া এয়া চাওক, কেকটো সুন্দৰকৈ ওলাই আহিছে। এতিয়া লুটিয়াই দিছোঁ। এতিয়া মই কেকটো কাটি চাম। এয়া চাওক, এয়া চাওক সুন্দৰ হৈছে।
এতিয়া চাও পিসকিটাও কিমান সুন্দর হৈছে। এয়া মোৰ পিঠাগুড়ি কেক ৰেডি হৈ গ'ল। এয়া মোৰ পিঠাগুড়ি কেক তৈয়াৰ হৈ গ'ল। আপোনালোকেও বনাই চাবচোন, কেনে পালে কমেন্ট কৰি জনাব। ভিডিওটো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।